মাটি পুতি মাকুর কিকিত আজি বহাগ বিহু উৰুকা, কাইলৈ গৰু বিহু। বিহু মানে আছে ৰীতি নীতি, সুকীয়া পৰম্পৰা। নাচনী খোপাৰ কপৌ ফুলপাহৰ পৰা হাতৰ জেতুকালৈ, নাহৰ পাতত লিখা মন্ত্ৰৰ পৰা মা হালধিলৈ আছে সুকীয়া বৈশিষ্ট্য। কি গাঁও কি চহৰ, সকলোৱে চেষ্টা কৰিছে বিহুৰ পৰম্পৰা ৰক্ষাৰ। কংক্ৰিটৰ মহানগৰীটো চলিছে বিহুক লৈ ব্যাপক উৎসাহ। এয়া গুৱাহাটীৰ বজাৰৰ দৃশ্য। প্ৰতিবিধ সামগ্ৰী উপলব্ধ হৈছে গুৱাহাটীৰ বিভিন্ন বজাৰত। মাখিয়তীৰ পৰা দীঘলতিলৈ, চাকমাৰীৰ পৰা পিঠা পনালৈ বজাৰ ভৰিছে এতিয়া বিভিন্ন সামগ্ৰীৰে। মাখিয়তী 20 টকা, লাও বেঙেনা 40ৰ পৰা 50 টকা, তৰালি পঘা 40 টকা আদি দৰত উপলব্ধ গুৱাহাটীৰ বজাৰত। গৰু গাঁৱৰ সামগ্ৰী গোটেইবিলাকেই আছে, আমাৰ যেখিনি লাগে গৰু খানি আনা গৈছে। পেকেট কৰি আনিছে আপোনালোকে মা হালধি বেঙেনা? হয়, 50 টকা। পঘাবিলাক কিমান? 50 টকা। সকলো প্ৰান্তৰ পৰা ব্যৱসায়ীসকল তেওঁলোকে লৈ আহিছে, তাৰ ক'ৰ পৰা আনিছে? চুৰা কিমান? চুৰাটো আপোনাৰ 120 টকা লিটাৰ। আমি এইটো মংলাগুৰৰ পৰা আনা গৈছে, মংগলদৈ। হয়, বিক্ৰী হৈ আছে দুই এটা, আজিত পায়ে হ'ব। দাম দিয়া আঠা দৈ সকলোৰে সকলোৰে প্ৰিয়। 150, 1 লিটাৰ 150 দাম। মহানগৰীত বিহুৰ পৰম্পৰা ধৰি ৰখাৰ চেষ্টা চলাইছে প্ৰতিগৰাকী অসমীয়াই। ঘৰৰ বাহী বন সামৰি ওলাই আহিছে এই সকল মহিলাও, কৰিছে বিহুৰ শেষ আখৰা। বিহুত মঞ্চ কপাবলৈ সাজু হৈছে সোণচালিৰ মহিলা জেং বিহুৰ দলটো। গৰকাৰ দপদপনি মাকুৰ খিটখিটনিৰ কপিছে এতিয়া বৰজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। বিমানবন্দৰৰ ভিতৰ বাহিৰ বিশেষভাৱে সজাই তোলা হৈছে। ঢোল পেঁপা গগনাৰ মাততো ৰজন জনাইছে বিমানবন্দৰৰ চৌপাশ। আয়োজন কৰা হৈছে প্ৰাগ ৰঙালী বিহু। এইবাৰ আমাৰ তৃতীয় বছৰ এনেকৈ বিহু পালন কৰিবলৈ আমি সুবিধা পোৱা। ইয়াত আমি কৰা প্ৰথম কথাটো হৈছে কি, আমি ডিপাৰচাৰ আৰু এৰাইভেল দুয়ো ঠাইতে দুখন আমি তাঁতৰ শাল লাইভ, তাত আমাৰ শিপিনীয়ে আমাৰ এই ওচৰৰে ৰাণীৰ নবৌ দুজনী আহি পেলাই তাত তাঁত বৈ আছে। গতিকে সেই কথাটোৱে আমাৰ সকলোকে খুব আনন্দ দিছে। এনেদৰেই নিৰ্বাচনী ধামখুমীয়াৰ মাজত প্ৰতিগৰাকী অসমীয়াই চেষ্টা কৰিছে হেঁপাহৰ বিহুটিক জীয়াই ৰখাৰ। ব্যুৰো ৰিপৰ্ট, DY365।